বহুত কষ্ট কৰি বহিছো, আপোনালোকে হয়তো এটা বেয়া লাগিছে, মই আমাৰ ভাৰতৰ মুখ্যমন্ত্ৰী হিমন্ত কি খবৰ আপোনালোকৰ, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। মোৰ তাৰমানে কথা কোৱাৰ সিমান এক্সপিৰিয়েঞ্চ এটা নাই আৰু, আজি এওঁৰ ভিডিঅ' বনাব লগা হ'ল। তাৰমানে এখেতৰ আজি এই হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ৰিজাল্ট দিছে, তাৰমানে আজি এখেতে তাৰমানে আজি বহুত ভাল ৰিজাল্ট কৰিছে, আমি যিটো ভাবিছিলোঁ তাত চাই বহুত ভাল ৰিজাল্ট কৰিছে আৰু। চ' আজি আমি এওঁৰ লগত অলপ প্ৰশ্ন চশ্ন কৰিম আৰু, সেই সুধিম আৰু অলপ কিবা আৰু কেনেকৈ পঢ়িলে, কেনেকৈ কষ্ট কৰিলে আৰু, এইগিলা আৰু সুধিম আৰু যে এখেতে ভালকৈ পঢ়িছেনে নাই, বা কেনেকুৱা ৰিজাল্ট আৰু কেনেকুৱা আশা কৰিছিলে, সেইটো সুধিম আৰু আজি। আপোনালোকে দেখা পাইছে চাগে, এওঁ বহুত ফূৰ্তিত আছে আৰু, এওঁৰ ৰিজাল্ট বহুত ভাল হৈছে না, এওঁ বহুত বহুত ফূৰ্তিত আছে, এখেতে সুধুটা হেপি গাইছে আজি, আজি বহুত হেপি বোলে আৰু আজি আৰু। তাই আপুনি কেনেকৈ পঢ়িছিলে, তাৰমানে ইমান ভাল কেনেকুৱা হ'ল আপোনাৰ, সেইটো ভাবিছোঁ আপুনি। পঢ়া বুলি ক'লে আজি হয়তো বহুত কষ্ট কৰিয়ে পঢ়িছোঁ, আপোনালোকে দেখা পাইছে মই পথাৰতো আহিব লাগে, আপোনালোকে বহুতকেইটা ভিডিঅ'ত দেখাব পাইছে, মই দেখিছোঁ আপোনাক বহুত পথাৰতে দেখা পাওঁ, পথাৰত আহিব লাগে, বহুত দুখীয়া ঘৰৰ ছোৱালী আমি মানে কাম কাজ কৰিব লাগে, তাৰ মাজেদি পঢ়াটো পঢ়াও চাব লাগে আৰু, চাব লাগে, বহুত কষ্ট কৰি পঢ়িছোঁ। যে আপুনি যে লাইন যেন নাথাকে, বহুত যেন লাইনত ডিষ্টাৰ্ব দি আছে, আপুনি তেতিয়া কেনেকুৱা পঢ়িছিলে আপুনি সেই টাইমটোত? লাইন বুলি ক'লে আমাৰ ঘৰত তেনেকুৱা লাইনৰ ব্যৱস্থা নাই, আমি বহুত দুখীয়া ঘৰৰ কথা, আমি মানে গাইজ বহুত কষ্ট কৰি পঢ়িছো, আপোনালোকে হয়তো বিশ্বাস নকৰিব পাৰে, আজি আজিকালি ল'ৰা ছোৱালীবোৰে এনেকুৱাকে পঢ়িব নোৱাৰে, মই বহুত কষ্ট কৰি পঢ়িছো, কোনোবাই যদি ৰাস্তাত ফ্লেগ টানি থাকে, ফ্লেগ টানি লাষ্টত অলপমান ৰৈ যায়, আপোনালোকে গম পাই চাগে, পেলাই দিলে মানে গাইজ যেতিয়া ফিলিকপাত অলপমান ৰৈ যায়, আপোনালোকে হয়তো নিশ্চয় গমেই পায়, ফিলিকপাত আনি মই দুইটান মাৰি দিওঁ, অলপমান পোহৰ হৈ যায় আপোনালোকে জানে, তাৰ পোহৰ সেই পোহৰেদি মই দুইটা কুৱেশ্যন মুখস্থ কৰোঁ, আৰু আমাৰ দেউতাও বিৰি খাই, দেউতাই বিৰি খালে মই কওঁ দেউতা আপুনি অলপ লাহে লাহে বিৰি টানিব মোক, কাৰণ মই বহুত পোহৰটো লাগিব আপোনাৰ কথা, বহুত কুৱেশ্যন মুখস্থ কৰিব লগা আছে, আমাৰ সূৰ্য দেৱতা কেতিয়াবা দে একদম তাপিলে ফাটাই দিয়ে, মানে টিকা ফটা ৰ'দ দে, বহুত দিয়ে আৰু দিনত দিয়ে আৰু, দিনত দিয়ে আৰু, দিনত দিয়ে আৰু। আপুনি এনেকুৱা ৰিজাল্ট ভাল কৰিছে যে আমি ভবাই নাছিলোঁ যে এনেকুৱা ৰিজাল্ট অসমৰ ভিতৰত এনেকুৱা ৰিজাল্ট হ'ব, আপুনি সেনেকুৱা ৰিজাল্ট কৰিছে, বাকী আপোনাৰ এই পঢ়াৰ যোগাৰ পাতি জানে, বহী কলম হওক বা এইবিলাক আপোনাৰ যোগান ভালদৰে ধৰিছিল নে মা দেউতাই তোমাৰ? যোগাৰ বুলি ক'লে মানে আমাৰ ঘৰত মানে দেউতাই বহুত কষ্ট কৰে, মানে দিন হাজিৰা কৰি আমাক মানে ভালদৰে পঢ়াইছে, চ' মই আপোনালোকে হয়তো জানে মইও এনেকৈ খেতি চেতি অলপমান চাওঁ সেনেকুৱাকৈ, আৰু ভালদৰে আমাক বহী কিতাপৰ সেনেকুৱা যোগান ধৰিব পৰা নাছিল, মানে কি ক'ম গাইজ এনেকুৱা কষ্টত পঢ়িছো, আজিকালি চলি নোৱাৰে গাইজ, মানে কলপাত যি আছে সেই কলপাতৰ পাতত মই মানে কলপাতৰ এই পিছ চাইডে যিটো মানে বগা বগা মানে হেৰি পৰে তাত ৰ পৰি যায়, তাতে মই লেখি লেখি মুখ ইমান কষ্ট কৰিছো। আপোনালোকে দেখা পাইছে চাগে, এওঁ কলপাতৰ পিছপিনে লিখি প্ৰশ্ন উত্তৰ লিখি তেওঁ তাতে মুখস্থ কৰিছিল, ভাবিছো আৰু আজিকালিৰ চলি খালি আপি পটাৰ মাথা মাৰি থাকালি, মানে গাইজ প্ৰেম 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 আচলতে লাগে মানুহৰ জীৱনত, প্ৰেম লাগে, প্ৰেম অনলি দেউতাকৰ বুকুত আৰু মাকৰ কোলাত প্ৰেম আছে, তাত বাহিৰে প্ৰেম কতো নাই, বাকীবোৰ প্ৰেম নহয় আচলতে, বাকীবোৰ হৈছে বুজাবুজি, বুজাবুজিৰে সমন্বয়ৰ যাত্ৰা, মই ভাবোঁ প্ৰেমটো লাগে, মানে আজি মই বহুত হেপি, চ' আপোনালোকেও ইমানখিনি মোক মৰম চাপ লগা মেৰা মেজাক ছাপোৰ্ট দিছে, নিশ্চয়কৈ মোৰ বহুত বেছিয়ে ভাল লাগিছে, মোৰ এটা বেয়া লাগিছে, মই আমাৰ ভাৰতৰ মুখ্যমন্ত্ৰী হিমন্ত আপোনাৰতো মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট ভাল হ'লে আপোনাৰ, এতিয়া আপুনি তাৰমানে পঢ়ি শুনি কি হ'ব বিচাৰিছে, হ'ব বিচাৰিছে আপুনি? পঢ়ি শুনি মানে মোৰতো বহুত আশাই আছে, তাৰ মাজতো মই এটা বহুত মানে সপোন এটা বহুত দিনৰ আশা মোৰ বুকুত পুহি ৰাখিছোঁ, মানে মোৰ এজন ভাল শক্তিশালী বিধায়ক হোৱাৰ সপোন আছে, যেনে আমাৰ চুকুৰালি ডাঙৰীয়া তাৰ দৰে মোৰ এজন বিধায়ক হোৱাৰ সপোন আছে, মেন ইজ মৰ্টেল মৰ্টেল ইজ মেন মন ইজ মেৰটেল মৰ্টে আপোনাৰ ইংলিছটো বহুত ভাল হৈছে, আপুনি বহুত ভালদৰে ইংলিছটো পাৰিব, আপুনি গম পাইছে, আমি গম পাইছোঁ, এতিয়া ৰিজাল্টটো আপোনালোকে ভালেই কৰিলে,
মানে আজি এটা বেলেগ টাইপৰ ভিডিঅ' বনাবলৈ আহিছিলোঁ, মানে বেলেগ টাইপৰ এটা কণ্টেণ্ট, যিহেতু আজি মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিছে। চ' সেইকাৰণে মানে এক্সামটো মই দিয়া নাই, মানে অলপমান ফানি টাইপৰ এই ভিডিঅ'টো, ফানি টাইপৰ কৰাৰ কাৰণে আজি এই ভিডিঅ'টো বনালোঁ। মানে আপোনালোকে চাই কেনে বা কেনেকুৱা পালে, যদি ভাল লাগিছে মানে কমেণ্ট এটা কৰি দিব। আচলতে মেট্ৰিক পৰীক্ষা মই দিয়া নাই, এখেতে দিছে, মানে মোৰে ভাইটি হয়। চ' মানে আমি ভাবাতে মানে বহুত ভাবিছিলোঁ আৰু বহুত আশা কৰিছিলোঁ, চ' আশাটো মানে সিমান ভাল নহ'ল আৰু। চ' ফাৰ্ষ্ট ডিভিজন পাইছে আৰু তিনিখনত লেটাৰ পাইছে, আৰু মানে মোৰ ভিডিঅ'টোৰ লগত আজি সহযোগ কৰিছে, মানে লাষ্ট কৰিলোঁ মানে অলপ সহযোগ কৰিছে মানে মোৰ খাতিৰত। চ' মানে অলপ বেলেগ এটা লোকেশ্যনত, মানে পথাৰৰ ফালে আহিলোঁ মানে সেই লোকেশ্যনত। চ' কিবা ক'বা নেকি শেষত? কিবা যদি ভুল হৈছে গাইছ মাফ কৰি দিব, ভিডিঅ'টো তাৰ কথা কৰে মানে এক্সপিৰিয়েঞ্চ এটা নাই আৰু, ফাৰ্ষ্ট বনালোঁ আজি ভিডিঅ'। চ' গাইছ কিবা ভুল হ'লে আপোনালোকে মাফ কৰি দিব। চ' গাইছ আজিৰ ভিডিঅ'টো ইমান আছিল, যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব গাইছ, এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব ভিডিঅ'টো, অলপ ফানি কৰিবলৈ চেষ্টা কৰিছোঁ।